সিলিং এক্ষনৰ বিষয়ে মই নকুৱাকে সিলিং এক্ষন কেনেকে আহিছিলে মই কেনেকে কম কথাটো সিলিং এক্ষন তো সবে পৰিছে সাগে মই ভাবো গতিকে ইয়াৰ ভিতৰত আপুনি যিটো দেখিছে এই ক্লছক অধ্যক্ষ মহোদয় ইয়াত কৈ দিয়ক যে বিৰোধী পক্ষৰ কথা ক'ব নালাগে আৰু তেতিয়া আমি যাওঁগে এনে যদি মই যদি সিলিং এক্ষনৰ বিষয়ে দুটা লাইন ক'ব নোৱাৰো কি কৰিম মই সিলিং এক্ষনৰ ওপৰত হেৰি দুটা বস্তু এটা হ'ল ব্যাপক ৰূপত কৃষক আন্দোলনৰ ফলস্বৰূপে অহা এখন আইন দুই নম্বৰ এই সিলিং এক্টৰ জৰিয়তে আমাৰ ভাৰতবৰ্ষৰ যিটো প্ৰস্তাৱনাৰ যিটো আমাৰ ছ'চিয়েলিজিমৰ যিটো ধাৰণা সমাজবাদী ধাৰণা এখন ইগেলিটেৰিয়ান ছ'চাইটি বনোৱাৰ যিটো ধাৰণা এই ধাৰণাটোক সাকাৰ কৰিব খোজা হৈছিল এতিয়া বিজেপি চৰকাৰে প্ৰত্যেকটো ক্ষেত্ৰতে সেই যিটো আমাৰ সমাজবাদী ধাৰণা সমাজৰ সকলো মানুহে সা সুবিধা পাব লাগে এই ধাৰণাটোৰ পৰা নি কৰ্পৰেট শক্তিবিলাকৰ হাতত আমাৰ দেশখন গতাই দিব খুজিছে এইধৰণে এই কামটো কৰিবলৈ যোৱাৰ কাৰণে প্ৰত্যেকখন আইন আমি দেখিছোঁ যে ডি ক্ৰিমিনেলাইজেশ্যন কৰা হৈছে এই আইনখনকো আমি দেখিছোঁ যে ডি ক্ৰিমিনেলাইজেশ্যন কৰা হৈছে আৰু সেইকাৰণে মই কৈছোঁ যে ডি ক্ৰিমিনেলাইজেশ্যন হ'ব নালাগে ইয়াত স্পেচিফিক মোৰ এইটো প্ৰস্তাৱ এমেণ্ডমেণ্ট আছে এতিয়া ডি ক্ৰিমিনেলাইজেশ্যন এখন আইনত কেতিয়া কৰে এখন আইন কেতিয়া ডি ক্ৰিমিনেলাইজেশ্যন কৰে এইটো আমি সকলোৱে বুজা দৰকাৰ এখন আইন এটা অপৰাধ জৰিমনাত শেষ হ'ব নে কাৰাদণ্ড হ'ব সেইটো কেইবাটাও নীতিৰ ভিত্তিতহে আচলতে সিদ্ধান্ত লোৱা হয় এতিয়া সেই আটাইবিলাক নীতি অমান্য কৰি কেৱল কৰ্পৰেটৰ কাৰণে ধনী মানুহ কিছুমানৰ কাৰণে মাটিৰ দালাল কিছুমানৰ কাৰণে আৰু দুখীয়া মানুহৰ মাটি দখল কৰিব পৰা কিছুমান মানুহৰ কাৰণে এই আইনবিলাক এখন এখনকৈ অনা হৈছে আসাম লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যনখন এই সংশোধনীটো মই আপোনালোকক আজিয়ে কৈ থৈছোঁ ভৱিষ্যতে 50 বছৰৰ পাছত পঢ়িবলৈ পাব যে এই সংশোধনীটো অনাৰ কাৰণে আমাক এই আমি লেজিষ্ট্ৰেচাৰবিলাকক সকলোৱে সমালোচনা এদিন কৰিব আসাম লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যনত যিবিলাক তাত ৰেভিনিউ বৰ্ড বনাই দিছিলে ৰেভিনিউ বৰ্ড বনাই দি তাত কৈছিলে যে যদি এনেকুৱা ধৰণৰ আইন ভংগ কৰে কি কি ক্ষেত্ৰত ভংগ কৰিব যিখিনি পইণ্টছ আপোনাৰ তাৰ পৰা লাগে ক্লিয়াৰিফিকেশ্যন সেইটো গাই দিছো আপোনালোকে যেতিয়া কথাটো কোৱাবিলাক বেয়াই পাইছে এটা অপৰাধৰ জৰিমনা নে কাৰাদণ্ড হ'ব সেয়া কেইবাটাও নীতিৰ ওপৰত প্ৰতিষ্ঠিত হয় যদি এজন ব্যক্তিৰ কাৰ্য বা অপৰাধৰ দ্বাৰা বহু ব্যক্তি ক্ষতিগ্ৰস্ত হয় তেন্তে অপৰাধীক দোষী সাব্যস্ত কৰি কাৰাদণ্ড দিয়াটো ন্যায়সংগত বুলি ধৰা হয় অৱশ্যে যদিহে লেজিছলেটৰে এনে অপৰাধ শাস্তি আঁতৰায় বা জৰিমনালৈ সলনি কৰে তেন্তে অপৰাধীয়ে পুনৰ তেনে অপৰাধ কৰিবলৈ উৎসাহিত হ'ব মোৰ মূল বক্তব্যটো হ'ল যে যদিহে এনেকে সবকে ডি ক্রিমিনেলাইজেশ্যন কৰা আপুনি উঠাব দিছে দাড়ি কমাই কি দিগদাৰ দিছে আৰু দাড়ি কমাটো লগোৱাৰ কাৰণে কি আপুনি বিপদ দেখিছে আৰু উঠাই দিলে দাড়ি কমাটো কি ধৰণৰ সুবিধাজনক হ'ব আপুনি সেইটোকে মন্ত্ৰী ডাঙৰীয়া ক'লে মন্ত্ৰী ডাঙৰীয়াও নিজৰ দাড়ি কমা লগোৱাৰ কাৰণে অধ্যক্ষ মহোদয় যিটো বাধ্য হৈছে সেইটো আপোনাক জনাই দিব অধ্যক্ষ মহোদয় মই প্ৰস্তাৱটো হ'ল কথাটো মই প্ৰস্তাৱটো আনিছো যে আমাৰ এই যিখন এক্ট চিলিং এক্টখনৰ পৰা ডি ক্ৰিমিনেলাইজেশ্যন কৰিব নালাগে এই এক্টখনক এক্টখন আছে অলৰেডি মুভ কৰক আপুনি মুভ কৰক মই মই এজনৰ কাৰণে নাজানো নহয় ইয়া হাউছৰ মতৰ ওপৰত আপোনাৰতো ক'বলৈ কথাই নাই নহয় অধ্যক্ষ মহোদয় কথাই নাই এই এক্টখন ডি ক্ৰিমিনেলাইজেশ্যন হ'ব নোৱাৰে আমাক কিয় ভাবিব লাগে এই এক্টখন ডি ক্ৰিমিনেলাইজেশ্যন হ'ব নোৱাৰে কারণ এই একখনে ভারতের সংবিধানক রক্ষা করিবার কারণে বাকি কি কই ভারতের সংবিধানক রক্ষা করিবার কারণে ইয়ার ইগালিটেরিয়ান ক্যারেক্টারটুক রক্ষা করিবার কারণে এই একখন অনা কইছে এই একখনের জড়িয়ে এই সিলিং একখনের জড়িয়ে দুখিয়া মানুষবিলাকর অধিকার সাব্যস্ত করব খোঁজা কইছে কিন্তু এতিয়া সরকারখনে যদি প্রত্যেকটো ক্ষেত্রে এতিয়া শ্রী অখিল গগৈ ডাঙরিয়ার কমলক্ষেত্রে পুরস্কৃত ডাঙরিয়ায় দুই নং দফাত সংশোধনী যে প্রস্তাব আনিছে এতে সদনত দাঙি ধৰিলো মই সদন ত্যাগ কৰিছো অধ্যক্ষ মহোদয় মই ভাবো নহয়